हेलो गाइज वेलकम टू माय चैनल दा यूनिक अखमी और मैं इतना उपस्थित आसो रंगापानी राज्य चिकित्सालय सम्मुख और यार मैं आज गई आसो बंगाईगांव जिला नाककाटी पहाड़ और नाककाटी पहाड़ आपलक गई एक गोटेखिनि जार्णी देखाम और मोर आसे आमिनुल खान और मोर बाइक आसे आमी दुयो बाइक आज जो आरम्भ करम और यल आपलक गोटेखिनि परिवेश देखा जत्न करम से नाककाटी ओवरऑल परिवेश तो के नाककाटी हिलर भिउ पॉइंट के सो ये गोटेखिनि आपलक देखाम कि आमिनुल एट कथा सुधार इार नाककाटी हिल कि दूर हम आमिनुल यार प्राय 36 किलोमीटर मान हो और कि समय लगे जो बाइकेरे जाओ बाइकेरे गले प्राय एक घंटा मान लगे सो एक घंटार ये जात्रात आपलक मोर लगते लई जाम और मोर थाकिब आमिनुल और ये गोटेखिनि आपलक देखाबले जत्न करिम सो आपुनि जदि मोर चेनेल नतुन आइसे तेतियाले मोर चेनेल सबस्क्राइब कर दियक और बेल आइकन प्रेस कर दियक और जदि भिडिओ चाय भाल लागे तेतियाले भिडिओ निश्चय लाइक करिब शेयर करिब और भिडिओ एन्जॉय करि थाकक और आमी गई थाकु खेजिया पथारते कि जानो मायासे कि जादू भरी आसे जुरानी पहाड़ते जीविका विचारते जीवन किनो पाले मीठा हागीतियेरी सहरर बाते खाते आजी पथारे माते आजी पहाड़े माते माते खेजियो प्राय नाककाटी हिल पालोहि और मोर पिछफाले सौ ताते लिखा आसे जे वेलकम टू नाककाटी और नाककाटी हिलले स्वागतम और मोर पिछफाले जी रास्ता आपनलोके देखा पासे ए रास्तार अलप आगुआई गले आमी नाककाटी हिल पाई जाम मात्र आमी एक किलोमीटर मान दूरत आसो आही आही याते आमी गाड़ी पार्किंग करिबलगा हल किबा नाककाटी हंग बुली किबा एटा रिसिप्ट दिला आरो बाइक तो पार्किंग कराई दिलो 20 टकार बिनिमय याते पार्किंग करा हल আৰু আমি এতিয়া খোজকাঢ়ি কাঢ়ি যাই থাকিব লাগিব সন্মুখত এখন ধুনীয়া ব্ৰিজ আছে এইখনে হ'ল সেইখন ব্ৰিজ চাওক পুৰণি বটলেৰে ধুনীয়াকৈ গেটৰ নিচিনাকৈ সজাই থৈছে আৰু এখন বাঁহৰ দলং ধুনীয়াকৈ ইয়াৰ পৰিৱেশটো আপোনালোকে দেখা পাব চাওক এইফালে পানী আৰু এইফালে গছ গছনিবিলাক আছে আৰু এইফালেও নদীখন বৈ গৈছে সো এই দলংখনেরে আমি খোজকাড়ি গৈ থাকিম আৰু আপোনালোকে ভিডিওটো চাই থাকক আৰু ভিডিওটো যদি চাই ভাল লাগি আছে তেতিয়াহলে ভিডিওটো লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো অৱশ্যে সাবস্ক্রাইব কৰিব আৰু ভিডিওটো মজা লৈ থাকক ফাইনালি এয়া আপোনালোকে দেখিব পাৰিছে নাককাটি হিল আমি পাই গৈছো আৰু নাককাটি হিলৰ সন্মুখত এখন ধুনীয়াকে গেট বনোৱা আছে আৰু তাতে লিখা আছে নাককাটি হিল আৰু গেটৰ ভিতৰত তাৰ মানে এখন বিস্তীৰ্ণ ঠাই আছে যত বিভিন্ন পিকনিক পাৰ্টি আহি তাতে পিকনিক কৰিব পাৰে আৰু এই নাককাটি হিলটো বঙাইগাঁও জিলাৰ দেৱানগাঁৱৰ ওচৰতে অৱস্থিত আৰু এইখনে হ'ল এই বিস্তীৰ্ণ ফিল্ড আৰু ইয়াতে বিভিন্ন জনে যদি পিকনিক খাবলৈ আহে তেতিয়াহ'লে ইয়াতে পিকনিক কৰিব পাৰে আৰু এই নাককাটি হিলৰ কাষেৰে এখন নদী বৈ গৈছে টুনিয়া ৰিভাৰ যাৰ নাম যিটো মই বঙাইগাঁও জিলাৰ টুৰিজমৰ অফিচিয়েল ৱেবছাইটত পাইছোঁ টুনিয়া ৰিভাৰ বুলি আৰু তাতে ইয়াতে লিখা আছে যে এই পাহাৰখনলৈ উঠি যাবলৈ মুঠ 1200 মিটাৰৰ পৰা 1500 মিটাৰমান বগাই যাব লাগে অৰ্থাৎ প্ৰায় 1.5 কিলোমিটাৰমান যদি উঠিব বিচাৰে এইটো পিকত তেতিয়াহ'লে 1.5 কিলোমিটাৰমান ওপৰলৈ মানে 1.5 কিলোমিটাৰ বগাই যাব লাগিব আৰু যদি মাটিৰ পৰা ডাইৰেক্ট ওপৰ পিনে জোখা হয় তেতিয়াহ'লে এইটো 600 মিটাৰমান হ'ব সন্মুখত আপোনালোকে দেখা পাইছে এখন ধুনীয়া সৰু একদম সৰু মিনি ব্ৰিজ বাহিৰে বনোৱা হৈছে বহুত ধুনীয়া লাগিছে চাওক আপোনালোকে নিশ্চয় ভাল পাব ব্ৰিজটো চাই আৰু তললৈ যদি চাই ইফালে আপোনালোকে পানী বৈ গৈছে চাওক সৰু ধাৰ দেখা নদীৰ সোঁত দেখা পাইছে আৰু এই পানীবোৰ পাহাৰৰ পৰা ঝৰ্ণাৰ পানী হয় চ' ইয়াতে সৰুকৈ এখন ব্ৰিজ বনাই দিছে ধুনীয়া ব্ৰিজ আপোনালোকে এইখিনি চাব পাৰে পথারতে কি জানো মায়া আছে কি জাদু ভরি আছে দূরনি পাহাড়তে আমি স্কুলত যেতিয়া পঢ়িছিলো তেতিয়া কিতাপত পাইছিলো যে পাহাৰৰ এঢলীয়া মাটিত জুম খেতি কৰা হয় আৰু ইয়াতে আহি এই জুম খেতি দেখিবলৈ সৌভাগ্য হ'ল চাওক এই বৃহত্তৰ ঠাইখিনিত জুম খেতি কৰা হয় মাটিবিলাক এনেকৈ কাটি দিছে আৰু মোৰ পিছফালে আপোনালোকে জুম খেতিবিলাক দেখা পাইছে এইফালে মই দেখাবলৈ যত্ন কৰিম চাওক এঢলীয়া মাটিখিনি ঠায়ে ঠায়ে অলপ অলপ সমান কৰি এই ঠাইখিনিত খেতি বাতি কৰা হৈছে
এই বিস্তীর্ণ এই এডলিয়া মাটি জুম খেতি করা হয় সেইখানে আপনার দেখাবলে যত্ন করছো। আমি পাহাড়ের উপরে বহু দূর আহি গলো, যথেষ্ট ভাগর লাগছে আপনাদের দেখা পাইছে। সো এই পাথরটা অল্প আমি রেস্ট লম, রেস্ট লই তারপর আকো উপরলে বগাই যাবলে চেষ্টা করিম। চাও আমি যথেষ্ট ভাগর লাগি তাতে রই গেছে। এতে ব্যাগখন খুলিম, ব্যাগখন খুলি তারপর শার্টখন খুলিব লাগবে, যথেষ্ট ভাগর লাগিছে আর ঘামি গেছো। সো শার্টখন খুলি ভেগত ভরাম আর ভরাই অল্প রেস্ট লম। রেস্ট লই তারপর আকো আমি উপরলে যাবলে চেষ্টা করিম আপনার এই গোটেই পাহাড়ের জার্নিটা দেখাবলে চেষ্টা করে আছো। সো ভিডিওটা নিশ্চয় চাব আর মোর ক্যাপখন লগাই লম, কারণ উপরলে বহুত রদ আছে, চকুত একেবারে পড়ে যায় আর কপালটো যথেষ্ট গরম হয়ে গেছে। সো ক্যাপখন লগাম আর ক্যাপখন লগাই ইয়াতে অকনমান রেস্ট লম, রেস্ট লই পিছত আকো উপরলে উঠি যাবলে চেষ্টা করিম। আমি আহি আহি এখন মিনি ঝর্ণা পাইছো, ইয়াতে অল্প হাত মুখ ধুবলে চেষ্টা করি। সো আপনাদের চাই দেখো মানে অল্প হাত মুখ ধুই লো। আগলি বতাহে খরালে সুপহি কাজলি জপা দুসুকুর পতাত ধেমালি সলেরে কোরে নুতি পোসি আমি সরু ঝর্ণা বা যে নিজরা বই আহি আছে পাহাড়ের উপরপরা তাতে হাত মুখ ধুলো মই আর আমিনুল। এতে আকো উপর যাত্রা আরম্ভ করছো, আহি আহি এখন ধুনিয়া ইয়াতে আকো এখন গেট পাই গেছো। সব বাহিরে ধুনিয়াকে বনাইছে গেটখন, এইটাই সাগে এখন সমতল ঠাই যত আহি বিভিন্নজনে জিরণি লব পারে। কিছু টেন্ট লগাইছে আর তাতে সব কিবা কিবি লিখা আছে। আমি একদম সেই পাহাড়ের চূড়ালৈকে উঠি যাম। মোর পিছফালে আপনাদের এখন সরকে দোকানের নিচিনা দেখা পাইছে আর তাতে কেবাটাও টেন্ট লগো আছে। আর সেই দোকানত ঘুগনি কেঁচা বুট তারপর ভজা পকোড়া এইবিলাক পায়, যদি আপনাদের বিচারে তাহলে তারপর কিনব পারে। আর আমি যেহেতু আমার লগতে খোয়া বস্তুবুর লই আছো, গতি তাতে আর রই সময় নষ্ট নকরিলো। আর সময় নষ্ট নকরি আমি পাহাড়ের উপরলে যাবলে যত্ন করে আছো। পাহাড়ের যথেষ্ট উপরলে আহি গেছো আর আহি আহি মোর কলেজের জুনিয়র মিকমাদুল আছে এও, আর তার নাম তো পাইল শরীফুল, দুজনক লগ পাইলো। তেওঁলোকে ঘরেরপর আহিছিল একেলগে, সো তেওঁলোকে নামি আহি আছে আর আমি উপরলে গৈ আছো। কেনে লাগিল উপরলে উঠি? উঠি কিনে তো বহুত ভাল লাগিছে। উপর যেটু টপত পড়া ভিউ যেটু একদম অসম দেখাত, একদম যেখিনি কষ্ট করে উঠিছিল আমি মানে গোটেখিনি সার্থক আমি কব পারো। মানে উঠোতে বহুতখিনি কষ্ট হয়েছিল, ভাবিছিল যে যাও না যাও না যাও এনে কই তথাপি গলো, যাই কিনে উপরের যেটু আমি পালো গোটেখিনি রিটার্ন করলি। গতিকে আপনাদের কষ্ট করে আছে যাওক। আমি যেখানে উঠিছো আর ইমান একেবারে টপ লই উঠিবলে কিমান হয় লাগবে? আর আপনাদের 50% উঠিছে বাপরে, আর 50% যাব লাগবে, একদম অবস্থা শেষ। তেওঁলোকক চালে গম পায় কেনেকে একদম ঘামি চামি শেষ হয়ে গেছে। তো তেওঁলোকে তললৈ গৈ আছে আর আমি উপরলৈ গৈ আছো। সো আকো লগ পাম নাকি কোৱা? জিয়াই তুলিলা মুক, জিয়াই তুলিলা মুক, জিয়াই তুলিলা এই রিক্ত বুকুতে বাসনা ঢালিলা, মোর তেজে তেজে খিরে খিরে বুয়ালা প্রেম।
ফাইনালি আমি আহি আহি একেবারে নাককাটি হিলর একেবারে শীর্ষত অবস্থান করেছি। মোর লগত মোর পিছফালে আছে আমিনুল, আর আমি প্রায় 1.5 ঘন্টা 2 ঘন্টা মান ট্রেকিং করলো। আর এই ট্রেকিং করতে মোট প্রায় 1.5 কিলোমিটার মান আমি ইফাল সিফাল যাবলগা হয়েছে। কিন্তু যদি আমি একেবারে তলরপরা ডাইরেক্ট উপর আইব পারিলোহেতেন তেতিয়াহলে এই ঠাইখিনি মাত্র 6 মিটার হলহেতেন। আর মোর পিছফালে আপনাদেরকে দেখা পাব যে জুই জ্বলি আছে, ধোঁয়া ওলাই আছে। মই এইফালে পিছুয়াই দিম, তেতিয়াহলে আপনারা নিশ্চয় দেখা পাব। ধোঁয়া দেখা পাইছে না নাজানো, কিন্তু কোনোবা দুষ্ট চক্রে ইয়াতে জুই লগাই দিছে। শুকান যিখিনি ঘাঁহ আছিলে বা কাঠ আছিলে সেইখিনি জুই লগাই দিয়াৰ কাৰণে এইখিনি মানে ধোঁয়াময় হৈ গৈছে। সো আমি খন্তেক সময় পিছতেই যাম। আৰু এতিয়া আমি কিছু খোৱা বস্তু আনিছিলোঁ। আমিনুলে লৈ আহিছিলে কণী আনিছিলে আৰু কেক আনিছিলে কিবা কিবি। আমিনুলে ইফালে ওলাই আছে, আমি সেইখিনি খাম। আৰু খোৱাৰ পিছত অলপ ৰেষ্ট ল'ম, ৰেষ্ট লৈ আকৌ গুচি যাম। সো আমি যেতিয়ালৈকে খাই আছোঁ তেতিয়ালৈকে আপোনালোকে ইয়াৰ সামগ্ৰিক যি পৰিৱেশ সেইখিনি উপভোগ কৰক। আৰু তাৰ আগতে আপোনালোকক ইয়াতে দেখুৱাম যে আমিনুলে কি কি লৈ আহিছে চাওক। এইখন আছিলে চকলাছ ব্ৰিটেনিয়াৰ কেক আছে, তাৰ লগতে লৈ আহিছে ইফালে ইয়াতে কণী আছে। সো এইখিনি আমি খাই থাকিম, খোৱাৰ পিছত তাৰপিছত আকৌ গুচি যাম। সো আমি যেতিয়ালৈকে খাই ইয়াতে ৰেষ্ট লওঁ তেতিয়ালৈকে আপোনালোকে এই নাককাটি হিলৰ যি অভাৰঅল দৃশ্য আছে, যেনে মনোমোহা দৃশ্য আছে, চাৰিওফালে যেন বহুত ধুনীয়া লাগিছে ইয়াতে আহি আচলতে। সো এই পৰিৱেশখিনি আপোনালোকে উপভোগ কৰক। দুষ্ট চক্ৰৰ ব্যক্তিয়ে ঠাইখনত জুই লগাই দিছে আৰু জুয়ে লাহে লাহে গোটেইখিনি আৱৰি ধৰি আছে। গতিকে আমি সোনকালে যাব লগা হ'ব, গতিকে আৰু ইয়াতে দেৰি নকৰিম, সোনকালে ইয়াৰ পৰা নামি গুচি যাম। গতিকে ভিডিঅ'টো সেইকলৈ চাই থাকক। আমাৰ খোৱা লোৱা ফাইনেলি শেষ হ'ল আৰু অলপ ৰেষ্টো ল'লোঁ। এতিয়া আমি যাবলৈ হ'লিম। আমি আহিছিলোঁ একদম মুঠ 1.5 ঘন্টাৰ পৰা 2 ঘন্টা ট্ৰেকিং কৰিছিলোঁ। আৰু এই ট্ৰেকিং কালত আমি সৰ্বমুঠ 1.5 কিলোমিটাৰৰ পৰা প্ৰায় 2 কিলোমিটাৰ ঠাই ইয়াতে আহিব লগা হৈছিল। যদি আমি তলৰ পৰা ওপৰলৈ ডাইৰেক্টলি আহিব পাৰিলোহেঁতেন তেতিয়াহ'লে আমাক মাত্ৰ 500 পৰা 600 মিটাৰ ওপৰলৈ আহিব লগা হ'লহেঁতেন। কিন্তু যিহেতু পাহাৰ আমি অকাই পকাই আহিব লাগে, সেইকাৰণে আমাক আহোঁতে প্ৰায় 1.5 পৰা 2 কিলোমিটাৰ হ'লগৈ আৰু সময়টো যথেষ্ট বেছি লাগিল। ক'ৰবাত ক'ৰবাত একেবাৰে ডাইৰেক্টলি ওপৰলৈ উঠিব লাগে, সেইকাৰণে যথেষ্ট ভাগৰ লাগে। চ' আমি ক'ৰবাত ক'ৰবাত জিৰণি লৈছোঁ, আপোনালোকে দেখা পাইছে। আৰু আমি যি ৰেষ্ট ল'লোঁ এইখিনিত আপোনালোকে সামগ্ৰিক পৰিৱেশটো দেখা পাইছিলে। চ' ভিডিঅ'টো চাই কেনেকুৱা লাগিল আমাক কমেণ্ট কৰি নিশ্চয় জনাব। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেললৈ যদি আপুনি নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ব্লগ ভিডিঅ' পাবা। নাইবা মোৰ চেনেলত মই বিভিন্ন ধৰণৰ টেকনিকেল ভিডিঅ'জবোৰ আপলোড কৰোঁ আৰু সেইবোৰ ভিডিঅ'ৰ লিংক ন'টিফিকেশ্যন আপুনি পাই যোৱাৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে এতিয়া আমি নামিম। চ' ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।